অসমীয়া জাতিৰ একো একোটা জনগোষ্ঠী। ঠিক তেনেকৈ এই জনগোষ্ঠীটোৰো এটা সুকীয়া নাম থাকিব লাগিছিলে, আজিলৈ নাই। আৰু অতীত আমি দেখিছোঁ এই জনগোষ্ঠীক বুজাবলৈ বিভিন্ন সময়ত বিভিন্ন নাম দি মাতিছে। মিয়াটো টুচ্ছাৰ্থত ব্যৱহাৰ কৰিছে, যদিও এই শব্দটোৰ অৰ্থটো ভাল। কোনোবাই কৈছে পমুৱা, পমুৱা মানে হ'ল যোনে পাম খেতি কৰি তাৰপিছত নিজৰ ঘৰলৈ গুচি যায়, এই মানুহখিনি পমুৱা নহয়, শুদ্ধ শব্দ নহয়। কোনোবাই কয় অভিবাসী, কালিও মুখ্যমন্ত্ৰী মহোদয়ে এবাৰ অভিবাসী শব্দটো কৈছে। অভিবাসী হ'ল বিদেশৰ পৰা অইন দেশলৈ অহা, এই মানুহখিনি বিদেশৰ পৰা অহা নাই, বংগৰ এটা পাৰ্টৰ পৰা আহিছে। কোনোবাই কয় চৰুৱা, এই মানুহখিনি অকল চৰত নাথাকে। গতিকে এই অতীতত ইউজ কৰা, এটা সময়ত হয় হোমেন বৰগোহাঁই ডাঙৰীয়াই ন অসমীয়া বুলি কৈছিলে, কিন্তু সেই ন অসমীয়াৰ পৰা উত্তৰণটো আৰু নঘটিলে। আৰু সেই ন অসমীয়া শব্দটো বৃহত্তৰ অসমত গ্ৰহণো কৰা দেখা নগ'ল। গতিকে আৰু অতীততে এই মিয়া শব্দটো যথেষ্ট প্ৰচলিত হৈ আহিছে। আগত যদিও ভদ্ৰ সমাজত, ভদ্ৰ পৰিৱেশত, এছেম্বলিত যেনেকৈ মিয়া শব্দটো উচ্চাৰণ কৰিবলৈ লাজ পাইছিলে, আৰু মিয়া শব্দটো উচ্চাৰণ নকৰি জনগোষ্ঠীক বুজাবলৈ বাংলাদেশী, সন্দেহযুক্ত বাংলাদেশী এনেকুৱা অভিধাবোৰ দিয়া হৈছিলে। সেই অভিধাবোৰ মই ভাবোঁ অপমানজনক, গতিকে এটা সুকীয়া নাম হ'ব লাগে বুলি মই ভাবোঁ। আৰু মুখ্যমন্ত্ৰীয়ে যিটো প্ৰস্তাৱ কৰিছে যে এটা বিল আনিব লাগে, এই ক্ষেত্ৰত মই এই জনগোষ্ঠীৰ কিছু মানুহৰ লগত আলোচনা বিলোচনা কৰি আছোঁ। খুব সম্ভৱ তেওঁলোকৰ পজিটিভ ৰেছপঞ্চ পালে মই বিলখন আনিম। এইবাৰ এইটো ছেশ্যনত মই অকল ৰাইজৰ লগত অলপ আলোচনা কৰি আছোঁ, জনগোষ্ঠীৰ মানুহখিনিৰ লগত। মেক্সিমাম মানুহ পজিটিভ আছে, তথাপি আৰু দুই চাৰিজনৰ ভিউ লৈ, যদি চবেতো নামানে, মেজৰিটি মাষ্ট বি গ্ৰান্টেড, বেছিভাগ মানুহে যদি এই জনগোষ্ঠীৰ নাম মিয়া হোৱাটো বিচাৰে, হয় আমি অসমীয়া, অসমীয়াৰ কোন জনগোষ্ঠী, মিয়া জনগোষ্ঠী, যেনেকৈ অসমীয়াৰ আহোম জনগোষ্ঠী, চাহ জনগোষ্ঠী, মিচিং জনগোষ্ঠী, ঠিক তেনেকৈ অসমীয়া জাতিৰ মিয়াটো এটা জনগোষ্ঠী হিচাপে আমি পৰিচিত হ'ব বিচাৰোঁ। এতিয়া এই জনগোষ্ঠীক তেওঁলোকেই কওক কি নাম দি মাতিব, জনগোষ্ঠীয় নাম এটাটো লাগিব নহয়। এওঁলোকৰ যিহেতু সুকীয়া সমস্যা, সুকীয়া ইতিহাস, এতিয়া এই মানুহখিনিৰ সুকীয়া সমস্যা বুজাবলৈ কি বুলি মাতিব, তেওঁলোকেই কওক এটা ভাল নাম কওক না। জনগোষ্ঠীয় নাম এটাটো লাগিব টু আইডেণ্টিফাই দিছ কমিউনিটি। আমি অসমীয়া, হৈছে আই এম নট অসমীয়া, মই আমি অসমীয়া। সেই ঊনৈছশ শতিকাতে তেতিয়া অসম সাহিত্য সভাৰ মহান ব্যক্তিসকলৰ আহ্বানত আমাৰ পূৰ্বপুৰুষসকলে তেতিয়াই অসমীয়া গ্ৰহণ কৰিলে। 1931 চনত প্ৰথম অসমীয়া হিচাপে ৰেকৰ্ডিং কৰিলে, তাৰপিছৰ পৰাতো আমি অসমীয়াই। আপুনি মুছলমান গাঁৱত যাওক, চাব চবে কয় আমি অসমীয়া। এটা ঘৰত কোৱা দোৱান আছে, সেইটো বেলেগ কথা, কিন্তু নিজকে অসমীয়া বুলি পৰিচয় দি এই জনগোষ্ঠীৰ মানুহে গৌৰৱবোধ কৰে। আৰু ল'ৰা ছোৱালীকো অসমীয়া মাধ্যমত শিকাইছে। এনেকুৱা বহুত পৰিয়াল আছে যিসকলৰ ল'ৰা ছোৱালী আজি সেই মিয়া দোৱানটোও পাহৰি গৈছে। মোৰেই ল'ৰা দুজন, ইহঁতে মিয়া দোৱানটো নোৱাৰে ক'বলৈ। গতিকে এছিমিলেশ্যন প্ৰচেছ এইটো চলি থাকিব। আমি মই আপোনালোকৰ যোগেদি গোটেই এই সমাজলৈ বাৰ্তা দিব খুজিছোঁ যে কিছুমানে প্ৰৰোচনা আপোনালোকক কৰিব পাৰে যে অসমীয়া বাদ দিয়া, বঙালী লোৱা, এইটো ভুল কেতিয়াও আপোনালোকে নকৰিব। আমাৰ পূৰ্বপুৰুষসকলে সঠিক সিদ্ধান্ত লৈছে, আমি অসমীয়া। গতিকে এই পৰিচয়ৰ পৰা কেতিয়াও আঁতৰি যোৱাৰ আপোনালোকে চিন্তা নকৰিব। আমি জীৱনে মৰণে অসমীয়া। এতিয়া হ'ল সময়ৰ অপেক্ষা আমি কিমান সোনকালে মূলসুঁতিৰ অসমীয়া জাতিৰ লগত আমি 100% মিলি যাব পাৰোঁ, জিন যাব পাৰোঁ, তাৰহে প্ৰচেষ্টা চলাব লাগে। অসমীয়া জাতিৰ মিয়া জনগোষ্ঠী, যেনেকৈ অসমীয়া জাতিৰ মৰাণ জনগোষ্ঠী আছে, মটক জনগোষ্ঠী আছে, চাহ জনগোষ্ঠী আছে, তিৱা জনগোষ্ঠী আছে, এটা এটা সুকীয়া নাম আছেতো, ঠিক তেনেকৈ বৃহত্তৰ অসমীয়া জাতিৰ মিয়া এটা জনগোষ্ঠী হ'ব লাগে বুলি মই ভাবোঁ। আৰু আপোনালোকে চাওক ব্ৰহ্মপুত্ৰ নদী, বিভিন্ন সৰু সৰু সুঁতি আহি লগ লাগি ব্ৰহ্মপুত্ৰ হৈছে। সুঁতিবোৰৰ নাম বেলেগ হোৱা নাই, সুঁতিবোৰৰ নিজা নাম আছে, বেলেঙি, চাউলখোৱা, বেকী, কিন্তু আফটাৰঅল তেওঁলোকে কৈ ক'ত মিলিছে, ব্ৰহ্মপুত্ৰত। ঠিক তেনেকৈ মৰাণ, মটক, মিচিং, চাহ জনগোষ্ঠী, তিৱা, মিয়া সকলো মিলি বিশাল ব্ৰহ্মপুত্ৰৰ দৰে অসমীয়া জাতি।